Hello guys, আজি বজাৰত আহিছিলো আৰু কলিকতাত এতিয়া ঠাণ্ডা যাবৰ টাইম হ'ল আৰু গৰম আহি যোৱাৰ লগে লগে বজাৰত সৰু সৰু কঁঠাল যিবিলাক আছে সেইবিলাক আহিবলৈ ধৰিলে সো দাদাৰ পৰা এটা কঁঠাল ললো ইয়াত এটা সুবিধা আছে যিজনে কঁঠালটো বিক্ৰী কৰিছে তেওঁ নিজে কঁঠালটো কাটি দিছে সো ঘৰত ডাইৰেক্ট গৈ পেলাই কুক কৰি ল'ব পৰা যাব দাদা ভালকে কাটি দিছে আপোনালোকে দেখিবলৈ পাইছে ইমান ধুনীয়াকৈ দাদা এটো পিচ কৰি দিব আৰু আমি ঘৰত গৈ ৰেডি কৰিম এতিয়া আমি কঁঠালখিনি ইয়াত ভালকে ধুই লৈছো আৰু এটো ধুই লোৱাৰ পিছত কঁঠালখিনি আমি প্ৰেছাৰ কুকাৰত দি পেলাই আমি খিজাই লম গুটেইখিনি কঁঠাল বজাৰত কাটি দিছে আমাক লগত আমি আলু ইউজ কৰিম আলুটো আমি কাটি লৈছো আৰু লগত বিলাহী আছে বিলাহী এটা বিলাহী ইয়াত আমি কাটি লৈছো আৰু লগত পিয়াজ আৰু আদা নহৰুটো আমি লৈ লৈছো আদা নহৰুৰ পেষ্টটো আমি বনাই লম আৰু লগত কেঁচা জলকীয়া আমি ইউজ কৰিম আৰু যেটো মছলা আমি এইটো ৰেচিপিত কঁঠালৰ যেটো ৰেচিপি আমি বনাম তাত ইউজ কৰিম তাৰ ভিতৰত আমি ইয়াত জিৰা আৰু ধনিয়া গুৰি লৈছো ইয়াত গৰম মছলা গোটা যেটো আছে হোল গৰম মছলা হেতু লৈছো আৰু হালধি ইউজ কৰিম আমি তেজপাতটো আমি ফোৰণত দিম আৰু ইয়াত কাশ্মীৰী মিৰ্চটো আইটিসি ব্র্যান্ড যেটো সানৰাইজ আছে তাৰ কাশ্মীৰী মিৰ্চটো আমি ইউজ কৰিম আৰু লগত আইটিসিৰ শাহী গৰম মছলা যেটো আছে হেতু আমি ইউজ কৰিম এতিয়া ইয়াৰ লগত নিমখ আৰু চেনিটো আমি অবিয়াসলি ইউজ কৰিম সো গাইজ ফার্স্ট অফ অল আমি খিজাই লম আমি যেটো বজাৰৰ পৰা কাটি লৈ আহিছিলো কঁঠালটো হেতু প্ৰেছাৰ কুকাৰত দি পেলাই আমি খিজাই লম সো আমি তেলটো গৰম হোৱাৰ লগে লগে ইয়াত আমি গৰম মছলা যেটো আছে হেতু ফোৰণ দি দিছো আৰু লগত তেজপাতখিনি আমি ইয়াত দি দিছো এতিয়া আমি আলুটো ফ্ৰাই কৰি লম ফার্স্ট অফ অল আমি হালধি দি দিছো আৰু এইটো আমি ফ্ৰাই কৰি লম আৰু আলুখিনি ফ্ৰাই হৈ যোৱাৰ পিছত আমি ইয়াত পিয়াজখিনি দি দিম আৰু পিয়াজখিনি ফ্ৰাই হোৱাৰ পিছত আমি আদা আৰু নহৰু যেটো পেষ্ট বনাইছিলো সেইখিনি দি দিম এতিয়া পিয়াজখিনি হৈ যোৱাৰ পিছত আমি আদা আৰু নহৰু যেটো পেষ্ট বনাইছিলো সেইটো আদা আৰু নহৰু পেষ্টখিনি আমি ইয়াত দি দিম আদা আৰু নহৰু আৰু পিয়াজখিনি হৈ যোৱাৰ পিছত আমি এতিয়া ইয়াত বিলাহীখিনি যেটো আমি কাটি থৈছিলো সেইখিনি আমি ইয়াত এড কৰি দিম আৰু এটো লাহে লাহে হৈ থাকিব আৰু এতিয়া আমি খিজাই থোৱা যিখিনি আমাৰ কঁঠাল আছিল প্ৰেছাৰ কুকাৰত আমি যিখিনি খিজাই থৈছিলো সেই খিজাই থোৱা কঁঠালটো দি দিছো ইয়াত অলপ দেৰিলৈকে এটো কুক কৰি লোৱাৰ পিছত আমি ইয়াত মছলাখিনি এড কৰি দিম আৰু ইয়াত কাশ্মীৰী মিৰ্চ আমি এড কৰিম লগত জিৰা আৰু ধনিয়া ডাষ্ট পাউডাৰ আমি ইউজ কৰিম আৰু লগত হালধিটো আমি ইউজ কৰিম সো এইখিনি মছলা আমি ইয়াত দি দিছো আৰু এতিয়া আমি ভালকে এটো অলপ কুক কৰিব লাগিব এতিয়া কুক কৰি লোৱাৰ পিছত আমি ইয়াত নিমখটো দি দিম আৰু অলপ দেৰি পিছত চেনি অলপ দিব লাগিব ইয়াত এটো কালাৰটো আহি গৈছে এতিয়া অলপ পানী দি এটো ভালকে সিজাই ল'ব লাগিব আমাৰ যিখিনি কঁঠাল আছিল সেইখিনি সিজাই লৈছিলো আগত এতিয়া আলুখিনি সিজাই ল'ব লাগিব অলপ সো ইয়াত আমি এতিয়া পানী এড কৰি দিম আৰু তাৰ পিছত টেষ্ট কৰি লৈ আমি যিমানখিনি ৰিকুৱাৰমেন্ট আছে কিমানটো চেনি আৰু নিমখ এড কৰি লৈ লাষ্টত গৰম মছলা দি আমাৰ এটো ৰেডি হৈ যাব তেতিয়া এতিয়া আমি ইয়াত পানী দি দিম আৰু পানী দি এটো আমি গুটেইখিনি যিখিনি আলু আৰু কঁঠাল আছে সেইখিনি বয়েল হ'বলৈ দিম ইয়াত আমি এতিয়া গৰম মছলাটো এড কৰি দিম অলপ ভালকে আৰু বেছিকে চেনি আৰু নিমখটো আমি টেষ্ট কৰি লৈছো সো এতিয়া আমাৰ যেটো প্ৰিপাৰেচন আছে কঁঠালৰ হেতু অলমোস্ট কমপ্লিট হৈ গৈছে সো ফাইনালি কঁঠালৰ ৰেচিপিটো আমাৰ কমপ্লিট হৈ গ'ল আৰু এটো আমি ৰাইচৰ লগত হট ৰাইচৰ লগত সাৰ্ভ কৰিম সো গাইস আজি ভিডিওখন ইমানতে আমি কমপ্লিট কৰিছো ভিডিওখন কেনেকুৱা লাগিলে আমাৰ কমেন্ট বক্সত জনাব ভাল লাগিলে শেয়াৰ কৰি দিব
আৰু অবভিয়াছলি ভিডিঅ'খন চাই ভাল লাগিলে আমাৰ চেনেলখন ছাবস্ক্ৰাইব কৰি দিব